ককা, এটা সময়ত আপুনি গহপুৰ সমষ্টিৰ ৰিপন বৰাক খুব ভাল পাই আছিল। ৰিপন বৰাৰ কথাই কৈ আছিলে, ৰিপন বৰা আছে, আমাৰ কংগ্ৰেছ আছে, এনেকৈ কৈ আছিলে। এতিয়া আপুনি আকৌ বিজেপিৰ কথা কৈ থাকে। শুনা, বিজেপি বুলি খেল নাই। অঁ বাবা, তোমাক অথনিয়ে ক'লো, হয় যোন আহিব সেই দেশ চলাব। বিজেপি বুলি অৰ্থ নাই। ৰিপন বৰা খুব ভাল পাইছিলোঁ মই, ৰিপন বৰা অসম প্ৰদেশ কংগ্ৰেছ, হয়নে? কিন্তু তেওঁ বহুত বদনামত পৰিলে এইটো জানো, কিন্তু তেওঁ আজি গহপুৰ সমষ্টি কিয় এৰিলে? এক নম্বৰ, আৰু তেওঁ গহপুৰ সমষ্টি এৰি কেলৈ গ'ল? এবাৰ ইলেকশ্যন খেদিলে মণিকাক দি তেওঁ নিজে এৰি সাক্ষী থাকি এইবোৰ কথা হ'ল নেকি? হা, কিবা হ'ল বুলি ইমান গেলা আগবঢ়াই নিব লাগিবনে? হয় নহয়, নিজে নেথাকিলে কেলে? নিজে খেলিব লাগিছিলে, নিজে খেলিব লাগিছিলে। আকৌ এতিয়া পুনৰ তুমিতো গহপুৰৰ জন্মগত, গহপুৰৰ তুমি অধ্যাপক, গহপুৰ সমষ্টিৰ হাড়গান্ত বৰৈ, ব্ৰহ্মপুত্ৰটো অৰুণাচল, হয়নে? কিন্তু তুমি কেলে আকৌ গৈ পেলাই ক'ত কি কংগ্ৰেছ? এইটো কংগ্ৰেছ, তৃণমূল কংগ্ৰেছত গৈ এগৰাকী মাতৃ মহিলাৰ লগত গৈ আকৌ তাৰ সান খাইছে, এইবোৰ কি কথা হ'ল নেকি? তুমি গহপুৰ সমষ্টিত কেলে নাথাকিলা? কি আঘাত পালা তুমি? তুমি যদি পুৰুষ হয় ৰণৰ ধৈৰ্য ৰথত ধৰি ভৰি লাগিব, কিয় ভয় খাই পিছল পিছল কিয় পৰা? এতিয়া গোবিন্দ, পুনৰ তোমাক ক'লো, এই গোবিন্দ হাজৰিকা, জয় আই কংগ্ৰেছ, জয় আই কংগ্ৰেছ। অকল এই নহয়, গোটেই অসম মাতি চৌধ্য গোষ্ঠী কংগ্ৰেছ এতিয়াহে ওলাইছে, ডাক ডাক পাৰ্টি, হয়নে? এইবোৰ ডাল পাৰ্ট, এইসোপা হ'ল, বেয়া নাপাব, এইসোপা হ'ল ডাল পাৰ্ট, গুৰি কোন জানেনে ঘাই শিপা? আই কংগ্ৰেছ, আই কংগ্ৰেছ, যেনে জৱাহৰলাল, লাল শাস্ত্ৰী, শৰৎ সিংহ, যেনে ইণ্ডিয়া মাতা, যেনে ব্ৰিটিছক খেদি অসমৰ ভাৰতবৰ্ষৰ পৰা ব্ৰিটিছক হতাই, যেনে পিতাজী মহাত্মা গান্ধী, হয়নে? এতিয়া তেতিয়া এসোপা বি ক'ত হৈ আছে? জন্ম হৈছিলে নে? ভাত কোনে স্বাধীন কৰিলে এতিয়া উত্তৰ দিয়াব। এতিয়া আপুনি ৰিপন বৰা গহপুৰলৈ আহিলে আকৌ কংগ্ৰেছী হৈ যাব নেকি? কোনে আপুনি এইসব নসুধিবা মোক, কেলা কংগ্ৰেছ ভালকে কেলা এইসব নাই, মই নিজলৈ হৈছে, মই কাকো ছাপোৰ্ট নকৰোঁ।